হোজাই বানপানীৰ পিছত ইতিমধ্যে গৰা খহনিয়াই চলাইছে তাণ্ডৱ আৰু এই মুহূৰ্তত আমি উপস্থিত যিহেতু আছোঁ ওৱাৰিগিডিং অঞ্চলত আৰু ৱাৰিগিডিং অঞ্চলত আমি দৃশ্য দেখুৱাই আহিছোঁ এয়া কপিলিৰ পাৰৰ দৃশ্য কপিলিয়ে ইতিমধ্যে খহাই নিছে বহু ঘৰ বাৰী ইতিমধ্যে সমান্তৰালভাৱে ৱাৰ্গিডিং অঞ্চলৰ প্ৰাথমিক বিদ্যালয় আৰু যি এম ই স্কুল আছে সেই এম ই স্কুলৰো কিছু কিছু অংশ এই মুহূৰ্তত কিন্তু কপিলিৰ গৰা খহনীয়াত যোৱা গৈছে আৰু পানী কমাৰ পিছত সুশীল বিশ্বাসৰ বাসগৃহ এই মুহূৰ্তত কিন্তু গৰা খহনীয়াৰ কবলত পৰি এই মুহূৰ্তত কপিলিত যোৱা গৈছে আৰু আতংকিত হৈ আছে কিয়নো প্ৰতিদিনে কপিলিৰ গৰা এই মুহূৰ্তত চপৰা চপৰিকৈ খহি আছে যাৰ পৰিণতিত এইসকল যি নৈ পৰিয়াল লোক আছে যিসকল বাসগৃহ আছে যিকেই কেইখন পৰিয়ালৰ এই যি বাসগৃহ হয়তো যিকোনো মুহূৰ্তত কপিলিৰ লগত বিলীন হৈ যাব পাৰে কিয়নো কপিলিৰ গৰাখহনীয়া চোতাললৈকে আহি পাইছে আৰু এই ক্ষেত্ৰত যদি জলসম্পদ বিভাগে অতি সোনকালে যদি ইয়াৰ যদি ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে এনেদৰে এজন এজনকৈ পৰিয়ালৰ বাসগৃহ যিজনে ইয়াত যা গৈ আছে কপিলিত সমান্তৰাল বাবে এই অঞ্চলটোৰ প্ৰতিটো ঘৰ এই মুহূৰ্তত কপিলিৰ গৰাখহনীয়াত যা যোৱাৰ উপক্ৰম হৈছে আৰু যিহেতু বৰ্তমান কেইবাটাও পৰিয়ালৰ বাসগৃহ কপিলিৰ গৰাখহনীয়া ইতিমধ্যে কপিলিৰ গৰাখহনীয়াত পৰিছে বাসগৃহ কপিলিৰ লগত বিলীন

গৰাখহনীয়া বৃদ্ধি পাইছে গৰাখহনীয়া সদায় হৈ আছে প্ৰশাসনৰ ফালৰ পৰা গৰাখহনীয়া ৰোধ কৰাৰ কাৰণে এইটো কোনো লোৱা নাই অৱশ্যে কালি এম এল এখন আমাৰ অলপ আৰু এদিন পিলে মোৰ ওচৰৰ পৰা প্ৰমাণ পত্ৰ লৈ গৈছে আমি ডি চি অফিচত হেৰি দিছোঁ কাগজ আজি বহুত দিনলৈ একো খবৰ নাই তাৰপৰা হেৰি চাৰ্কুলৰ অফিচত দিছোঁ তাৰ নাই তাৰপৰা ফিল্ড অফিচাৰে আমাক কাগজত নি পেলাই মোক কৈছে যাব কাৰণে কৈছে পেলাই মণ্ডল ঘৰত নাই মণ্ডল কিবা বেজাৰত আছে ই আহিলোঁ পাছত ঘৰখন এতিয়ালৈকে নহয় নাই এতিয়া এইটো ঘৰো যাব এতিয়া আমাৰ থাকিব নে ল'ৰা ছোৱালীকো থাকিম এই মন্দিৰত আছোঁ মন্দিৰত তথাপি চৰকাৰে আমাক ৰেচন অলপ কেৱল ঘৰেই নহয় নামঘৰ আৰু বিদ্যালয়ো এই মুহূৰ্তত কপিলিৰ গৰাখনীয়াত যা যোৱাৰ উপক্ৰম হৈছে অঁ আমাৰ নামঘৰ স্কুল চব গুচি গৈ আছে গৰাখনীয়া ইমান মানে মানে গৈ মানে গৈ গৈ গৈছে আৰু অলপখিনি আছে আৰু আমাৰ বাৰীত মেইন হেৰি ফিচৰাচাখন গুচি যাব আমাৰ ৱাৰী গাডেঙৰ যিখন মেইন বাট পথ সেইখনো উৰি যাবগৈ বেছি নহয় ইয়াত ইয়াৰ পৰা দহ বিছ মিটাৰমান আছে আৰু জাগাখন মানে ৰাস্তালৈকে এইটো গুচি যাবগৈ কিন্তু এই মুহূৰ্তত যদি জলসম্পদ বিভাগে ব্যৱস্থা নলয় তেনেহ'লে হয়তো সেই পথছোৱাও এটা সময় চব যাবগৈ যদি এতিয়া যদি মানে ব্যৱস্থা নকৰে তেনেহ'লে চব গুচি যাব আমাৰ গাঁওখনে যাব চব যাব আমাৰ আমাৰো পিছত চলাটো মানে মুছ আপোনালোকে কি ক'ব বিচাৰিছে যে কি ব্যৱস্থা ল'ব লাগে এই গাৰ্ড ৱাল নিৰ্মাণ কৰিব লাগে বা বল্ডাৰে ইয়াত বেৰিকে হয় হয় এইটো মানে বল্ডাৰ দি পেলাই হেৰি আমাক ছেভ কৰিব লাগে নদীখন যেনেকৈ ভাঙিব নোৱাৰে মানুহৰ গৰু দুৱাত জল দি মানে অতি সোনকালে হৈছে গৰাখহনীয়াৰ ভয়ংকৰ ৰূপ যিহেতু বৰ্তমান কপিলি নদীৰ কাষত থকা সেইসকল পৰিয়ালৰ বাসগীয় এই মুহূৰ্তত কিন্তু কপিলিৰ লগত বিলীন হৈ গৈছে দুটাকৈ পৰিয়ালৰ বাসগীয় কপিলিৰ লগত বিলীন হৈ গৈছে কিয়নো গৰাখহনীয়ে তাণ্ডৱ চলাই আছে আৰু এতিয়াও কিন্তু গৰাখহনীয়া অব্যাহত আছে বাইদেউ কি কয় আপোনাৰ অঁ আমাৰতো এইটো পকা ঘৰ গ'ল এটা সেইটো

নিশ্চয়কৈ বিদ্যালয়ে দেৱাল আমি দেখুৱাই আছোঁ এই তাত যে পকী দেৱাল দেখিবলৈ পাইছে আমাৰ দৰ্শকসকলে এয়া ইয়াত বিদ্যালয় আছিলে এখন এম ই স্কুল আৰু এল পি স্কুল কিন্তু বৰ্তমান কপিলিৰ গৰাখহনীয়া এই এল পি স্কুলৰ কোঠালী অথবা দেৱাল এই মুহূৰ্তত খহাই লৈ গৈছে যাৰ পৰিণতি তেনেদৰে যি ভঙা যি পকী যিবিলাক ৱাল আছিলে সেই ৱালবোৰ আমি ইতিমধ্যে দেখুৱাই আছোঁ এয়াই হৈছে তাৰ জ্বলন্ত উ উদাহৰণ যে হোজাইত কেনেদৰে গৰাখহনীয়াই তাণ্ডৱ চলাই আছে আৰু এই গৰাখহনীয়া ৰোধ কৰাৰ ক্ষেত্ৰত জলসম্পদ বিভাগে শীঘ্ৰে যদি ব্যৱস্থা গ্ৰহণ নকৰে নৈৰ কাষত থকা এইসকল পৰিয়ালৰ বাকী যি খা সম্পত্তি আছে সেই খা সম্পত্তিও কিন্তু কপিলিৰ লগত বিলীন হোৱাৰ উপক্ৰম হৈছে তাকে লৈ এই মুহূৰ্তত এই পৰিয়ালসকল চিন্তিত হৈ পৰিছে আৰু তেওঁলোকে আহ্বান জনাইছে যে শীঘ্ৰে কপিলিৰ যি গৰাখহনীয়া সেই গৰাখহনীয়া ৰোধ কৰাৰ কাৰণে বিভাগে ব্যৱস্থা গ্ৰহণ কৰিব লাগে